আজিৰ ভিডিঅ'টো আপোনালোকৰ বাবে বহুত বেছি গুৰুত্বপূৰ্ণ ভিডিঅ'টোৰ থামনি ল'ব টাইটেল দেখি নিশ্চয় গম পাইছে হয় অংগনবাড়ী কৰ্মীসকলৰ দৰমহা বৃদ্ধি যিহেতু আপোনালোকে দাবী উখাপন কৰি আহিছিলে তো আপোনালোকে নিজৰ প্ৰাপ্য মাননি বিচাৰি আছিলে তেনেদৰে তো সকলোখিনি দাবী মানি ল'লেনে বা সিদ্ধান্ত কেনেকুৱা ধৰণৰ হ'ল আপোনালোকৰ দৰমহা হওক পেঞ্চন হওক গেছুইটি হওক আপোনালোকৰ বয়সৰ সময়সীমা হওক তো দৰমহা কেতিয়াৰ পৰা আৰু কিমান বাঢ়িব অংগনবাড়ী কৰ্মীসকলৰ বাবে ভাল খবৰ তো ধৰি লওক আপোনালোকৰ যিহেতু অৱসৰ গ্ৰহণ কৰা যিসকল কৰ্মী আছে তেওঁলোকৰ এতিয়ালৈকে পইচা পোৱা নাই তেওঁলোকে কেতিয়া পাব আৰু আপোনালোকে মাননী বৃদ্ধিৰ ক্ষেত্ৰত তেনেদৰে প্ৰতিবাদ কৰি আহিছে মাননি ইমানটো ইমান হ'ব লাগে বয়সৰ ফালৰ পৰা হওক বা আপোনালোকৰ গেছুইটি হওক চ' এই সকলোখিনি কথা আজিৰ এই ভিডিঅ'টোত ভালদৰে আলোচনা কৰিম আপোনালোকে ভিডিঅ'টো অলপো স্ক্ৰিপ্ট নকৰাকৈ শেষলৈকে চাওক আৰু শেষলৈকে চাব বুলি আশা কৰিছোঁ শেষত আপোনালোকে ভিডিঅ'টো চাই কেনে পালে সুন্দৰভাৱে কমেণ্টৰ জৰিয়তে জনাব আৰু লগতে আপোনালোকে যদি মোৰ চেনেলটো নতুন গুৱাহাটী যায় ছাবস্ক্ৰাইব কৰি ৰাখিব যাতে নতুন এনেধৰণৰ ভিডিঅ' দিলে আপোনালোকে আগতীয়াকৈ চাবলৈ পায় তো মূল কথাটোলৈ যোৱাৰ আগতে আপোনালোকক এটা কথা ক'ব বিচাৰিছোঁ তো সেইখিনি কথা আপোনালোকে নিশ্চয় জানে বাৰু তথাপিতো আপোনালোকক কোৱা প্ৰয়োজন নাই বুলি মই ভাবোঁ তথাপিতো থুলমূলকৈ আপোনালোকক অকণমান কিবা কেইটামান কথা ক'ম অৰ্থাৎ আপোনালোকক বুলি নহয় আমি আলোচনা কৰিছোঁ চাওক এতিয়া আমি কিবা এটা কাম কৰিছোঁ চ' সেই কামৰ বিনিময়ত আমাক কিবা এটা কি দিছে আমাৰ যিটো প্ৰাপ্য প্ৰাপ্য হিচাপে সেইখিনি আমাৰ যিটো আপোনালোকে যি বুলি কয় দৰমহা বুলিয়ে কয় বা মাননী বুলিয়ে কয় বা যিয়ে নহওক তো সেই কামটো চাই পিনি সেই মাননীটো আমাৰ বাবে মানে সেইখিনি পৰ্যাপ্ত হয় নাই আমাৰ বাবে বৰ্তমান সময়ত বস্তুৰ দাম কিমান বা আপোনালোকে বৰ্তমান সময়ত চাবলৈ গ'লে পইচা যিমানটো পায় আপোনালোকে তো সেইখিনি আপোনালোকে চলিব পাৰে নাই তো সেই ক্ষেত্ৰত চাবলৈ গ'লে আপোনালোকৰ যিহেতু আপোনালোকে দাবী উত্থাপন কৰি আহিছে যে আপোনালোকৰ কামবিলাক বেছি হৈছে ত' সেই ক্ষেত্ৰত কি কৰিব লাগে আপোনালোকৰ কামৰ অনুসৰি কৰ্ম অনুসৰি আপোনালোকক মাননীতি বৃদ্ধি কৰিব লাগে সেইটো একেবাৰে স্বাভাৱিক যিহেতু বৰ্তমান সময়ত যেনেকুৱা পৰিস্থিতি হৈছে বস্তুবিলাকৰ দাম কথাটো নকয় বা সমস্যাবিলাকৰ কথা নকয় তো সেই ক্ষেত্ৰত সেইখিনি বাৰু গ্ৰহণযোগ্য বাৰু যি কি নহওক এতিয়া আপোনালোকৰ সিদ্ধান্তসমূহ কেনেকুৱা ধৰণৰ আছিলে যে আপোনালোকক কি এই যে মই এতিয়া আলোচনা কৰি গ'লোঁ কৈ গ'লোঁ আপোনালোকক অতিৰিক্ত যিসমূহ কাম এতিয়া ধৰি লওক আপোনালোকে অংগনবাডী কৰ্মীসকলে কেনেকুৱা ধৰণৰ কিখিনি কাম কৰিছে সেইখিনি মই বহুত বহলায় ক'ব নালাগে আপোনালোকে সেইখিনি গমেই পায় তো অতিৰিক্ত কাম কৰাৰ বাবে অতিৰিক্ত মাননি যাবি সেইটো আপোনালোকে গ্ৰহণযোগ্য হয় আপোনালোকে কাৰণ কেলে কিবা এটা প্ৰাপ্য পাবৰ বাবে যদি কামটো কৰিছে আপোনালোকে সেই প্ৰাপ্যটোতো সময়মতে আপোনালোকে পাব লাগিব তেতিয়াহে আপোনালোকৰ ঘৰখন চলিব তো সেইখিনি ক্ষেত্ৰত তেনেকুৱা ধৰণৰ তাৰপৰা আৰু এনেকুৱা আছে যে কৰ্মীখিনি নিয়মীয়াকৰণ ক্ষেত্ৰত ত' নিয়মীয়াকৰণৰ ক্ষেত্ৰতো আপোনালোকে সেইখিনি আপোনালোকে লাগি আছে তাৰ পৰা আপোনালোকে কি বিচাৰিছে কাম কৰিছে অৰ্থাৎ শ্ৰম কৰিছে আপোনালোকে সেই শ্ৰম কৰিছে আপোনালোকে সেইখিনি কামখিনি কৰিছে সেই হিচাপে আপোনালোকক আপোনালোকে কি বিচাৰিছে মৰ্যাদাটো বিচাৰিছে যে আমাক আমানটো ইমানটো দিব লাগে বা এনেকুৱা ধৰণৰ এনেকুৱা হ'ব লাগে আৰু এই যে অংগনবাদী কৰ্ম কেন্দ্ৰবিলাক আছে বিজ্ঞানসন্মতভাৱে আপোনালোকে তৈয়াৰ কৰা পদক্ষেপ ল'ব লাগে বুলিও আপোনালোকে তেনেদৰে সেইখিনি কি কৰি আছে দাবী কৰি আহিছে হয় কিছুমানৰ কাম সম্পূৰ্ণ হৈ উঠিছে এতিয়াও কি হৈছে সেই কিছুমানৰ বাহিৰে বহুতো এনেকুৱা কেন্দ্ৰ আছে একেবাৰে যি নেকি একেবাৰে শোচনীয় অৱস্থা সেই যে কেন্দ্ৰবিলাকৰ আপোনালোকৰ কি আন্তঃগাঁথনিবোৰ সুনিশ্চিত হ'ব লাগে সুনিশ্চিত কৰিব লাগে সেইবাবে আপোনালোকে লাগি আছে যিহেতু এতিয়া একেবাৰে কিছুমান কেন্দ্ৰ একেবাৰে শোচনীয় অৱস্থা সেইখিনি আপোনালোকৰ কথা বা ইত্যাদি ইত্যাদি আপোনালোকৰ সেইখিনি দাবী আপোনালোকে সেইখিনিতো গমেই পায় এতিয়া কথা হ'ল আপোনালোকে বহুতে এটা কমেণ্ট কৰি কৈ আছিলে যে আমাৰ দৰমহা বৃদ্ধি হ'ব নেকি এনেকুৱা ধৰণৰ ভিডিঅ' চাইছোঁ বা এনেকুৱা ধৰণৰ হৈছে কি হৈছে কি নাই হোৱা ত' কৈ আছোঁ আপোনালোকক ভালদৰে চাওক এতিয়া আপোনালোকৰ এই যে আপোনালোকৰ দাবীসমূহ আছিলে দাবীসমূহ ক্ষেত্ৰত আপোনালোকক কি কৰিছে তো সিদ্ধান্তসমূহ এনেকুৱা ধৰণৰ হৈছে অংগনবাদী যিসকল সহায়িকা মানে তেওঁলোক আছিলে তেওঁলোকৰ বয়সৰ ফলত অলপমান সাল সলনি কৰা হৈছে তো সেইখিনি কথা তো আপোনালোকৰ অৰ্থাৎ চাবলৈ গ'লে দাবীটো মানি লোৱাৰ নিচিনাই হৈছে আৰু আপোনালোক যিসকলে অৱসৰগ্ৰহণ কৰিলে এতিয়া অৱসৰগ্ৰহণ কৰা বহুতো তেনেদৰে কৰ্মীয়ে কি ক'ব মানে তেওঁলোকৰ প্ৰাপ্যখিনি অৰ্থাৎ মাননিখিনি পোৱা নাই তো তেওঁলোকৰ কি হ'ব নৱেম্বৰৰ ভিতৰত এই যি প্ৰাপ্য পাবলগীয়া আছে তেওঁলোকক দিয়া এটা সিদ্ধান্ত হৈছে মানে অৰ্থাৎ আপোনালোকে এটা নিশ্চিত থাকিব পাৰে যে আপোনালোকৰ নৱেম্বৰৰ ভিতৰত আপোনালোকে সেই প্ৰাপ্যখিনি আপোনালোকে পাব পাৰে তাৰ পৰা মাননি বৃদ্ধিৰ ক্ষেত্ৰত কোনো ধৰণৰ এতিয়ালৈকে আপডেট অহা নাই যিহেতু আপোনালোকে দাবী উখাপন কৰিছে মাননি বৃদ্ধি কৰিব লাগে বা এনেকুৱা কৰিব লাগে বুলি তেনেধৰণৰ কোনো আপোনালোকৰ নতুন আপডেট অহা নাই ইমানটো বঢ়াব বুলি বা এনেকুৱা হ'ব বুলি কিন্তু আপোনালোকৰ যিসমূহ দাবী আছে সেইসমূহ প্ৰপ'জেল হয়তো সেইখিনি আগন্তুক দিনত এক্সেপ্ট কৰিব লাগে যিহেতু আপোনালোকক মই কৈছোঁৱেই ভিডিঅ' প্ৰথমতে তো কৰ্ম যিমান কৰিছে আপোনালোকে তাৰ বিনিময়ত আপোনালোকে নিজৰ মাননীটো প্ৰাপ্যখিনি বিচাৰিছে তো সেই সেই ক্ষেত্ৰত আপোনালোকৰ হয়তো ভাল খবৰ এটা আহিব পাৰে আগন্তুক দিনত আৰু এতিয়া বহুতে আপোনালোকে কমেণ্ট কৰি এটা কথা কৈ আছিলে সেইখিনি হৈছে গেছুইটিৰ ক্ষেত্ৰত গেছুইটিৰ ক্ষেত্ৰত কি সিদ্ধান্ত ল'লে বা কেনেকুৱা ধৰণৰ হ'ল বা কি হয় কেনেকুৱা ধৰণৰ হয় এতিয়া চাওক আপোনালোকৰ অৱসৰ গ্ৰহণ কৰা যিসকল আছে তেওঁলোকৰ পইচা দিয়াৰ ক্ষেত্ৰতে এতিয়ালৈকে সঠিক এটা সিদ্ধান্ত হোৱা নাই যে আপোনালোকৰ নৱেম্বৰতে দিয়া এটা হ'ব নেকি তেনেকুৱা ধৰণৰ এটা আলোচনা হৈ আছে বা এনেকুৱা ধৰণৰ কিবা তো যিহেতু সেইখিনিয়ে এতিয়া সেই পৰ্যায়ত আছে আপোনালোকৰ নতুন আপডেট অহা নাই বা সেইখিনি পৰ্যায়খিনি আগবঢ়া নাই কামখিনি তো তেনে ক্ষেত্ৰত আপোনালোকৰ গেছুইটিৰ ক্ষেত্ৰত অলপমান কোনো ধৰণৰ এতিয়ালৈকে অহা নাই যিহেতু সেইখিনি কামেই আগবঢ়া নাই তেনেহ'লে গেছুইটিৰ ক্ষেত্ৰতো কেনেদৰে কিখিনি আগবাঢ়িব তাৰপৰা আপোনালোকে মাননি বৃদ্ধিৰ ক্ষেত্ৰত লাগি আছে যিটো নেকি এক গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰিছে আপোনালোকৰ যিসমূহ দাবী আছে তাৰ ক্ষেত্ৰত তো সেইখিনি ক্ষেত্ৰত প্ৰপজেলটো পাব পঠাব তো সেইখিনি চালি চাৰি চাব কেনেকুৱা কোনখিনি কেনেকুৱাকৈ দিব পাৰি ত' তেনে ক্ষেত্ৰত সেইখিনি এতিয়ালৈকে কোনো ধৰণৰ একোটা কাম আগবঢ়া নাই বা আপোনালোকৰ সেইখিনি বিচাৰখিনি এনেকৈ হোৱা নাই যে ইমানটো আগবাঢ়িব বা এনেকুৱা ধৰণৰ হ'ব বা কিবা হ'ব তো তেনে ক্ষেত্ৰত আপোনালোকে এটা কথা মন কৰিব গেছুইটি ক্ষেত্ৰত সিদ্ধান্ত ল'বলৈ সেইখিনি বাকী আছে তো আপোনালোকে এই আগৰ আপোনালোকৰ যিসমূহ কাম আছে তো আপোনালোকৰ কামবোৰ কোনবোৰ হওক আপোনালোকৰ অংগনবাদী যিবোৰ কেন্দ্ৰ আছে সেইবোৰ বিজ্ঞান সন্মানৰ বাবে কি তৈয়াৰ কৰিবৰ বাবে আপোনালোকে পদক্ষেপ ল'বৰ বাবে দাবী জনাই আহিছে যাতে এনেকুৱা ধৰণৰ হয় এতিয়া যি যিসমূহ একেবাৰে শোচনীয় হৈ আছে সেইবিলাকৰ যাতে আন্তঃগাঁথনি সু সুনিশ্চিত হয় সেইসমূহ যাতে ভাল হয় সেইখিনি কৰিবলৈ দাবী জনাই আহিছে আৰু আপোনালোকে কি যিহেতু কাম কৰিছে শ্ৰম কৰিছে সেই হিচাপে আপোনালোকে মৰ্যাদাটো বিচাৰিছে সেইখিনিও আছে আপোনালোকে নিয়মীয়াকৰণ ক্ষেত্ৰতো আপোনালোকৰ সেইখিনি দাবী আছে তো তেনে ক্ষেত্ৰত এই পৰ্যায়ক্ৰমেহে যিকোনো এটা বস্তু এটা কাম সম্পূৰ্ণ হ'ব পাৰে তো আপোনালোকৰ এইখিনি ক্ষেত্ৰতে বুলি নহওক যিকোনো ধৰণৰ কাম তো আপোনালোকে যিহেতু এই দাবীসমূহ কৰি আহিছে চৰকাৰে সেইখিনি ক্ষেত্ৰত হয়তো নিশ্চয় এইখিনি এটা গ্ৰহণযোগ্য ব্যৱস্থা ল'ব আপোনালোকৰ যিসমূহ দাবী আহিছে পাছত শেষত আপোনালোকৰ কি হ'ব এই যে আপোনালোকৰ মাননি বৃদ্ধি হওক বা গেছুটিৰ ক্ষেত্ৰত হওক এই সকলোখিনি আপোনালোকলৈ ভাল খবৰ এটা আহিব বাৰু যি কি নহওক আপোনালোকক আজি এই ভিডিঅ'টোত এইখিনিকে ক'লোঁ আপোনালোকৰ যিসমূহ দাবী আছিলে বা আপোনালোকৰ কোনসমূহ সিদ্ধান্ত হ'ল সিদ্ধান্তত আপোনালোকৰ এইটো ফিক্স হোৱা নাই যেন আপোনালোকৰ নিশ্চিত হোৱা নাই মাননিটো বৃদ্ধি হ'বই বুলি কাৰণ কেলৈ যিটো এটা যিকোনো এটা কাম এটা প্ৰচিডিঅ'ৰ মতে হয় আপোনালোকে সেইখিনি দাবী কৰিছে প্ৰপ'জেল পঠাব লাগিব প্ৰপ'জেল পঠোৱাৰ পিছত সেইখিনি চাব সেইখিনি এপ্ৰুভ কৰিব লাগিব গৃহীত হ'ব লাগিব তাৰপাছত আপোনালোকৰ পৰ্যায়ক্ৰমে কামখিনি হ'ব তো বৰ্তমান সময়ত যিখিনি জানিব পৰা গৈছে যে আপোনালোকৰ যিসকলে অৱসৰ গ্ৰহণ কৰিলে তেওঁলোকৰ মাননি সোনকালে সেইখিনি নৱেম্বৰৰ ভিতৰত দিয়াটো তেনেকুৱা ধৰণে এটা আপডেট ওলাইছে বা আগন্তুক যদি কিবা আপডেট আহে নিশ্চয় আপোনালোকক ভিডিঅ' জৰিয়তে জনাবলৈ চেষ্টা কৰিম চ' সেইবাবে মই আপোনালোকক এটা অনুৰোধ কৰিছোঁ যদি মোৰ চেনেলটো ল'লে আপোনালোক নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে কাষতে থকা বেল বেল আইকনটো প্ৰেছ কৰি অল কৰি থ'ব যাতে নতুন আহিবলগীয়া ভিডিঅ' দিলে আপোনালোকে আগতীয়াকৈ চাবলৈ পায় আৰু আপোনালোকে যেতিয়া ছাবস্ক্ৰাইব কৰি ৰাখে মই উৎসাহ পাওঁ বা প্ৰেৰণা পাওঁ তেতিয়া আপোনালোকৰ মৰমবোৰ পালে নতুন নতুন কাম কৰিবলৈ তো সেইখিনি আগবাঢ়ি যাবলৈ নিজকে মনত এটা সাহস পাওঁ বাৰু যিকোনক ভিডিঅ'টো শেষলৈকে চাই থকাৰ বাবে বহুত বেছি ধন্যবাদ যদি নতুন কিবা এটা আপডেট আহে নিশ্চয় আপোনালোকলৈ ভিডিঅ'ৰ জৰিয়তে আনিবলৈ চেষ্টা কৰিম